নমস্কাৰ জবিন আছা মোৰ নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'ত আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ নহয় ক'ল দুদিন আগতে মই নেৰিটছৰ এটা ৰিক্ৰুইটমেণ্ট নটিফিকেশ্যনৰ ওপৰত ভিডিঅ' বনাইছিলোঁ আৰু তাতে প্ৰায় বাইছ হাজাৰ মানুহে চাইছে আৰু বহুতেই মোক কমেণ্ট কৰিছে যে সেই পদসমূহৰ কাৰণে কেনেকৈ ইমেইৰ জৰিয়তে আবেদন কৰিব পাৰি ডিটেইলছত আপোনালোকক দেখাব লাগে লগতে যিসকলে অফলাইন আবেদন কৰিম বুলি ভাবিছে তেওঁলোককো দেখাব লাগে ই ষ্টেণ্ডাৰ্ড ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগে চ' বহুতেই ৰিকুৱেষ্ট কৰিছে এই বিষয়ে গতিকে ভিডিঅ'টোত আপোনালোকক ডিটেইলছত মই দেখাই দিম যিসকলে অনলাইন ই মেইলৰ জৰিয়তে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে কেনেকৈ আবেদন কৰিব লাগিব যিসকলে অফলাইন আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন ক'ৰ পৰা ডাউনলোড কৰিব পাৰিব গোটেইখিনি গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিম আৰু বহুতেই কিছুমান পজিটিভ কমেণ্ট কৰিছে আৰু কিছুমান নিগেটিভ কমেণ্ট কৰিছে এইটো ৰিক্ৰুইটমেণ্টৰ ওপৰত গতিকে সকলোখিনি তথ্য আপোনালোকে জানিব পাৰিব ভিডিঅ'টো শেষলৈকে চালে কিন্তু তাৰ আগতে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছ' নেৰিটছৰ ফালৰ পৰা টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ কাৰণে তেত্ৰিছ হাজাৰ এশ ত্ৰিছটা পদ মুকলি কৰি দিছে য'ত আপোনালোকে মেট্ৰিক পাছ হায়াৰ ছেকেণ্ডেৰী পাছ আৰু গ্ৰেজুৱেশ্যন পাছ লগতে যিসকলে গ্ৰেজুৱেচন কৰি বি এড কৰিছে তেওঁলোকৰ কাৰণেও পদ আছে গতিকে যদি আপোনালোক ইণ্টাৰেষ্টেড হয় ভিডিঅ'টো শেষলৈকে চাব এই পদকেইটাৰ কাৰণে কেনেকৈ আপোনালোকে আবেদন কৰিব লাগিব সকলোখিনি প্ৰচেছ আপোনালোকক ষ্টেপ বাই ষ্টেপ মই দেখাই দিম প্ৰথমতে যিসকলে অফলাইন যোগেৰে আবেদন কৰিব বিচাৰে তেওঁলোকৰ কাৰণে জনাই দিছোঁ আপোনালোকে যিটো ভিডিঅ' চাই আছে তাৰ ডেছক্ৰিপশ্যনত যাব ইয়াতে আপোনালোকে মোৰ বুলি এটা অপশ্যন পাব ইয়াতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াতে আপোনালোকে চাব পাৰে আমাৰ অফিচিয়েল চাইটটোৰ লিংকটো মেনচন কৰা হৈ আছে আপোনালোকে অফিচিয়েল চাইটৰ লিংকটো ক্লিক কৰি অ'পেন কৰিব লাগে কিন্তু তাৰ আগতেই যদি আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলত এতিয়ালৈকে জইন হোৱা নাই জইন হৈ ল'ব পাৰিব লগতে এশটা ইম্পৰ্টেণ্ট এম চিকিউৰ এটা পি ডি এফো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ফ্ৰীকৈ আপোনালোকে এই লিংকটোত ক্লিক কৰিলে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব গতিকে প্ৰথমতে এম চিকিউকেইটা ডাউনলোড কৰি ল'ব তাৰপাছত যদি আপোনালোকে এই পথকেইটাৰ কাৰণে আবেদন কৰিব বিচাৰে প্ৰথমতে আপোনালোকে যিটো অফিচিয়েল চাইট আছে তালৈ আপোনালোকে ভিজিট কৰিব লাগিব মই আপোনালোকক ভিজিট কৰি এবাৰ দেখাই দিছোঁ তাৰ কাৰণে আপোনালোকে ছিম্পলি ইয়াতে যিটো লিংক আছে তাতে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত আপোনালোকক ৰিডাইৰেক্ট কৰি দিব যিটো অফিচিয়েল চাইট আছে তালৈ ইয়াতে আপোনালোকে সবিশেষ ডিটেইলছ চাই ল'ব পাৰিব কি কি পদ আছে বা কিমানটা কিমানটা ভেকেঞ্চি আছে কোনটো পদৰ কাৰণে এতিয়া হৈছে যিসকলে অফলাইন যোগেৰে আবেদন কৰিব বিচাৰে তেওঁলোকৰ কাৰণে যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম তেওঁলোকে ক'ৰ পৰা ডাউনলোড কৰিব চ' আপোনালোকে স্ক্ৰল কৰি তললৈ আহিব লাগিব ইয়াতে আপোনালোকে চাব পাৰে এপ্লিকেশ্যন ফৰ্ম ডাউনলোড লিংক বুলি এটা অপশ্যন আছে ক্লিক ঘেৰ বুলি যিটো অপশ্যন আছে তাতে আপোনালোকে ক্লিক কৰিব লাগিব তেতিয়া আপোনালোকৰ মোবাইলত ষ্টেণ্ডাৰ্ড ফৰ্মখন ডাউনলোড হৈ যাব সেইখন আপোনালোকে ডাউনলোড কৰি প্ৰথমতে প্ৰিণ্ট আউট কৰি ল'ব লাগিব মই প্ৰিণ্ট আউট দিয়া নাই মোৰ ডাউনলোড কৰা হৈ আছে গতিকে আপোনালোকক জাষ্ট ফৰ্মখন কি কি ফিল আপ কৰিব লাগে সেইখিনিৰ বিষয়ে আপোনালোকক জনাই দিছোঁ ফৰ্মখন আপোনালোকে ডাউনলোড কৰি লোৱাৰ পাছত ইয়াতে আপোনালোকে চাই ল'ব কোনটো পদৰ কাৰণে আবেদন কৰে ইয়াতে বেচিকেলি দুটা পদ আছে ইডুকেশ্যনেল চেণ্টাৰ ছুপাৰভাইজৰ আৰু ফৰ ইডুকেশ্যনেল ব্ৰাঞ্চ ক'ৰ্ডিনেটৰ ইয়াতে দুটা পদে আছে য'ত আপোনালোকৰ ইডুকেশ্যনেল চেণ্টাৰ ছুপাৰভাইজৰ পদটোৰ কাৰণে মেট্ৰিক পাছ বা হায়াৰ ছেকেণ্ডেৰী পাছ কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব আৰু ইডুকেশ্যনেল ব্ৰাঞ্চ ক'ৰ্ডিনেটৰ পদটোৰ কাৰণে বি এ বি কম বা বি এছ চি কৰা কেণ্ডিডেটসকলেও পাৰিব লগতে যদি আপোনালোকে বি এড ডিগ্ৰীও কৰিছে গ্ৰেজুৱেশ্যনৰ লগতে তেতিয়া আপোনালোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব চ' আপোনালোকে ইয়াতে ডিচাইড কৰি ল'ব কোনটো পদৰ কাৰণে আবেদন কৰে লগতে তললৈ গ'লে আপোনালোকে যদি অফলাইন এপ্লাই কৰে তেতিয়াহ'লে অফিচিয়েল যিটো এড্ৰেছ আছে সেইটো আপোনালোকে মনত ৰাখিব লাগিব গতিকে আপোনালোকে এই চাইটটোলৈ ভিজিট কৰিবই লাগিব ইয়াতে আপোনালোকে চাব পাৰে ফৰ অফলাইন এপ্লিকেশ্যন অফিচিয়েল এড্ৰেছ ইয়াতে আপোনালোকৰ অফিচিয়েল এড্ৰেছটো এইটো মেনচন কৰা হৈ আছে ইয়ালৈ আপোনালোকে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন পঠাব লাগিব ছ' এইখনে হৈছে আপোনালোকৰ ষ্টেণ্ডাৰ্ড ফৰ্মখন এইখন আপোনালোকে প্ৰিণ্ট আউট কৰি ল'ব লাগিব ইয়াতে আপোনালোকে প্ৰথমতে লিখিব লাগিব বা আপোনালোকক কি লিখিব লাগিব সেইখিনিৰ বিষয়ে দেখাই দিছোঁ আপোনালোকে আমাৰ ছাইটটোলৈ ভিজিট কৰিব তো আমাৰ ছাইটটোৰ পৰা এইখিনি চাই ল'ব টুডাৰ পৰা চাৰ্চলৈকে এইখিনি আপোনালোকে আপোনালোকে সেইখিনি লিখিব লাগিব এইখিনিত তাৰপাছত আপোনালোকে যোনটো পদৰ কাৰণে আবেদন কৰে সেইখিনি আপোনালোকে ইয়াত লিখিব লাগিব লিখাৰ পাছত ইয়াতে ডিপাৰ্টমেণ্ট আছে ডিপাৰ্টমেণ্টটো আপোনালোকে নেৰিটছ বুলিয়ে লিখি দিব লাগিব গতিকে তাত আৰু বেলেগ লিখিব লগা কথা নাই নেক্সট আছে আপোনালোকৰ নামটো নামটো ব্লক লেটাৰত লিখিব লাগিব অৰ্থাৎ ডাঙৰ হাতৰ আখৰেৰে লিখিব লাগিব তাৰপিছত প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰমানেণ্ট এড্ৰেছ দুয়োটা আপোনালোকে লিখিব লাগিব লিখাৰ পাছত এইখিনি আপোনালোকে দিব লাগিব ফাডাৰ্ছ নেম এণ্ড এড্ৰেছ চ' ইয়াতে আপোনালোকে ফাডাৰ্ছ নেমটো দি ভ্লেজটো লিখি দিলেই হৈ যাব কাৰণ অলৰেডি আপোনালোকৰ এড্ৰেছটো ওপৰত দিয়া থাকিব গতিকে সেইখিনি কৰিলেই হৈ যাব নেক্সট আছে প্লেচ অফ বাৰ্থ ইনক্লুডিং পুলিচ ষ্টেচন ডিষ্ট্ৰিক্ট এণ্ড পি অ' গতিকে এই গোটেইখিনি আপোনালোকে মেনশ্যন কৰিব লাগিব এইকেইটা কলমত তেনেকৈ যি যি ডিটেইলছ বিচাৰিছে ইয়াতে আপোনালোকে দি দিব দিয়াৰ পাছত ওপৰত আপোনালোকে ফটোখন লগাব লাগিব ফটোখন লগাই এইখন আপোনালোকে খামত ভৰাই পেলাই পঠাই দিব লাগিব যিটো অফিচিয়েল এড্ৰেছ দিছে তালৈ আৰু আপোনালোকে অফলাইন কৰোঁতে যিটো খামৰ ভিতৰত এপ্লিকেশ্যন ফৰ্মখন পঠাই দিব সেইটোৰ ভিতৰতে আৰু এটা খামত পাঁচ টকাৰ এটা ষ্টাম্প লগাই পেলাই পঠাই দিব লাগিব যাতে পৰৱৰ্তী সময়ত আপোনালোকক কমিউনিকেট বা কণ্টেক্ট কৰিব পাৰে আৰু এইটো জব নটিফিকেশ্যনৰ ওপৰতে বহুতেই পজিটিভ কমেণ্ট কৰিছে আৰু কিছুমানে নিগেটিভ কমেণ্টো কৰিছে আৰু যিসকলে নিগেটিভ কমেণ্ট কৰিছে তেওঁলোকে কৈছে যে ইয়াতে কাম কৰিলে চেলাৰী নাপায় চ' যিহেতু এইটো এটা এন জি অ' হয় গতিকে আপোনালোকৰ কামৰ ওপৰত ভিত্তি কৰি পেলাই আপোনালোকৰ চেলাৰীটো হয় আৰু কিছুমানে কমেণ্ট কৰিছে যে এইটো ফেক হয় আৰু তাতেই কাম কৰা কিছুমানে কৈছে যে এইটো ফেক নহয় কিন্তু পইচাটো আপোনালোকৰ কামৰ ওপৰত ভিত্তি কৰি পোৱা হয় গতিকে আপোনালোকে নিজেই ডিচাইড কৰি ল'ব আবেদন কৰিব বিচাৰে নে নিবিচাৰে মোৰ ভিউটো মই আপোনালোকক জনাই দিলোঁ এইটো এটা অসম চৰকাৰৰ স্বীকৃতিপ্ৰাপ্ত এটা এন জি অ' হয় গতিকে আপোনালোকে আবেদন কৰিব পাৰে চ' এইখিনি আছিলে আপোনালোকৰ অফলাইন কেনেকৈ আপোনালোকে আবেদন কৰিব লাগিব বা কেনেকৈ আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিব লাগিব সেইখিনি প্ৰচেছ এতিয়া মই আপোনালোকক দেখাই আছোঁ ইমেইলৰ জৰিয়তে কেনেকৈ আপোনালোকে ইজিলি এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব সেইখিনি যিসকলে ইমেইলৰ জৰিয়তে আবেদন কৰিব বিচাৰে তেওঁলোকেও আমাৰ অফিচিয়েল চাইটটোলৈ ভিজিট কৰিব কেনেকৈ ভিজিট কৰিব সেইখিনিও মই দেখাই দিছোঁ ভিডিঅ'টোৰ প্ৰথমতে গতিকে তেওঁলোকে ভিজিট কৰাৰ পাছত ইয়াতে যিটো অফিচিয়েল ইমেইল এড্ৰেছ দিছে সেইটো আপোনালোকে কপি কৰি ল'ব এনেকৈ কপি কৰি লোৱাৰ পাছত আপোনালোকে আপোনালোকৰ জি মেইল বক্সলৈ যাব লাগিব আপোনালোকে জি মেইল বক্সলৈ অহাৰ পাছত ইয়াতে এটা কম্প'জ বুলি অপশ্যন পাব এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত এনেকৈ কম্প'জ অপশ্যনটো অ'পেন হৈ যাব ইয়াতে আপোনালোকে টু অপশ্যনটোত যিটো ইমেইল এড্ৰেছ কপি কৰিছিলে অফিচিয়েল সেইটো আপোনালোকে ইয়াতে পেষ্ট কৰি দিব লাগিব তাৰ কাৰণে আপোনালোকে ইয়াতে পেষ্ট অপশ্যনটোত ক্লিক কৰি দিব তাতে আপোনালোকৰ নেৰিটছৰ যিটো অফিচিয়েল মেইল সেইটো পেষ্ট হৈ যাব হোৱাৰ পাছত আপোনালোকে ছিম্প্লি আপোনালোকৰ যিখন বায়'ডাটা আছে সেইখন আপোনালোকে পি ডি এফ কৰি ল'ব নাইবা জে পি ই জি ফৰ্মেটতো আপোনালোকে দিব পাৰে তাৰ কাৰণে আপোনালোকে ইয়াতে এটা অপশ্যন আছে এইটো অপশ্যন আপোনালোকে চাব পাৰে ইয়াতে আপোনালোকে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পাছত ইয়াতে এটেচড ফাইল বুলি এটা অপশ্যন আহিছে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব লাগিব আৰু সেইটোত ক্লিক কৰাৰ পাছত আপোনালোকক ৰিডাইৰেক্ট কৰি দিব আপোনালোকৰ ফাইল মেনেজাৰলৈ তাৰ পৰা আপোনালোকে আপোনালোকৰ বায়'ডাটাখন চিলেক্ট কৰিব চ' মোৰ ক্ষেত্ৰত ইয়াতে মায়ে ৰিজিউম কপি বুলি আছে চ' এইটো মই চিলেক্ট কৰি লৈছোঁ কৰি লোৱাৰ পাছত ইয়াতে আপোনালোকৰ তেনেকৈ আহি যাব বায়'ডেটাখন ধুনীয়াকৈ গতিকে এইখিনি কৰিলেই হ'ল জাষ্ট আপোনালোকে আৰু ইয়াতে আপোনালোকে ছিম্পলি লিখিব লাগিব ইয়াতে যিটো ছাবজেক্ট অপশ্যন আছে তাতে আপোনালোকে ছিম্পলি লিখিব লাগিব কোনটো পদৰ কাৰণে আবেদন কৰিছে চ' তাতে দুটা পদ আছিলে গতিকে যোনটো পদতে আপোনালোকে আবেদন কৰে সেইধৰণে আপোনালোকে পদটোৰ নাম ইয়াতে লিখি দিব ইয়াতে ছাবজেক্ট যিটো আছে এপ্লাই ফৰ দ্য প'ষ্ট অফ ডেজ বুলি দিয়াৰ পাছত ইয়াতে আপোনালোকে যিটো কাৰচিন লাভ পাইছে এইটোত আপোনালোকে পঠাই দিব লাগিব এনেকৈ আৰু এনেকৈ পঠাই দিলেই ইয়াতে আপোনালোকে চাব পাৰে চেণ্ডিং হৈছে আৰু ছেণ্ড অলৰেডি হৈ গৈছে গতিকে তেনেকৈ আপোনালোকে ইমেইলৰ জৰিয়তে ইপদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব একেবাৰে চিম্পুল প্ৰচেছ হয় আৰু আপোনালোকে যদি বিচাৰে ইমেইলৰ জৰিয়তে আবেদন কৰিব যদি আপোনালোকে পোষ্ট অফিচলৈ যাব নিবিচাৰে আৰু বহুতেই মোক কমেণ্ট কৰিছে যে এই পদকেইটাৰ কাৰণে একজাম পেটাৰ্ণটো কেনেকুৱা হ'ব চ' আপোনালোকক অফলাইন মাধ্যমত অ' এম আৰ চিটত আপোনালোকৰ এক্সাম ল'ব ট'টেল ছেভেণ্টি টু মাৰ্কছৰ এটা এক্সাম হ'ব আৰু থাৰ্টি মিনিটছ আপোনালোকক সময় দিয়া হ'ব আৰু যোৱাকালিৰ যিটো ভিডিঅ' মই পাব্লিছ কৰিছিলোঁ নেৰিটছৰ ওপৰতে তাতেই মই ডিটেইলছত কৈছোঁ কি কি টপিকৰ ওপৰত আপোনালোকে চাব লাগিব তথাপিও আপোনালোকক আকৌ এবাৰ কৈ দিছোঁ জেনেৰেল চাইন্স আপোনালোকে চাব লাগিব ৰিজনিং আৰু মেণ্টেল এবিলিটি সেইখিনি আপোনালোকে চাব লাগিব লগতে মেথছ চাব লাগিব আৰু পিকচাৰ ডিটেকশ্যন বুলি এটা অপশ্যন আছে সেইটো আপোনালোকে চাব গতিকে এইখিনিৰ ওপৰত আপোনালোকে চালেই হৈ গ'ল লগতে আপোনালোকৰ ইংলিছ গ্ৰামাৰৰ ওপৰতো কুৱেশ্যন আহে গতিকে আপোনালোকে সেইকেইটা টপিক ভালকৈ চালেই এই এক্সামটোৰ কাৰণে হৈ যাব গতিকে এইখিনি চিলেবাছ হয় আপোনালোকে ডিটেইলছত এবাৰ চাই ল'ব ছ' মোক এই ভিডিঅ'টোৰ কাৰণে বহুতে বহুবাৰ ৰিকুৱেষ্ট কৰিছে আৰু যিটো ভিডিঅ'ত বাইছ হাজাৰ মানুহে চাইছে সেইটো ভিডিঅ'তে বহুতেই কমেণ্ট কৰিছে গতিকে ভিডিঅ'টো এবাৰ বনাই দিলোঁ চ' যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকে এশটা ইম্পৰ্টেণ্ট এম চি কিউৰ পি ডি এফ তেতিয়ালৈকে ডাউনলোড কৰা নাই এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে মই দি দিম লিংকটো আপোনালোকে ভিজিট কৰি ডাউনলোড কৰি ল'ব বহুত ইম্পৰ্টেণ্ট এম চিকিউ হয় ৰিপিটেডলি সুধি থকা কুৱেশ্যনখিনি মই তাতে ইনক্লুড কৰিছোঁ গতিকে আপোনালোকৰ কাৰণে সুবিধা হ'ব আগন্তুক এ ডি আৰ গেট থ্ৰী গেট ফ'ৰ এক্সাম অসম পুলিচ আৰু ডি এম ইৰ একজামৰ কাৰণে গতিকে সোনকালে গৈ ডাউনলোড কৰি ল'ব লগ পাম এটা নতুন জব ইনফৰ্মেশ্যনৰ ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে চেনেলটো চাই থাকিব আৰু ছাপৰ্ট কৰি যাব ধন্যবাদ